নলবাৰীৰ মাখিবাহাৰ এজন যুৱকে দাঙি ধৰিলে বন্যপ্ৰাণী সুৰক্ষাৰ এক সুন্দৰ নিদৰ্শন। নলবাৰীত বান পৰিস্থিতি অব্যাহত থকাৰ মাজতেই টিহুৰ হাৰিভাঙাত মিণ্টু পাঠক নামৰ যুৱকজনে প্ৰত্যক্ষ কৰে এটা আঘাতপ্ৰাপ্ত বৰটোকোলা। ঘণ্টা ধৰি দুষ্প্ৰাপ্য বৰটোকোলাটো একে ঠাইতে দুৰ্বল অৱস্থাত থকা দেখি যুৱকজনে বিভিন্ন ব্যক্তিৰ পৰা বিচাৰিছিল সহায়, কিন্তু কোনো ব্যক্তিৰ পৰা যুৱকজনে লাভ নকৰিলে সহায়। অৱশেষত মিণ্টু পাঠকে বহু ঠাইত যোগাযোগ কৰি খবৰ দিয়ে নলবাৰী জিলা বন বিভাগক। তাৰ পিছতেই বন বিভাগৰ তৎপৰতাত উদ্ধাৰ কৰা হয় বৰটোকোলাটো। বন বিভাগৰ এটা দলে গৈ অসুস্থ আঘাতপ্ৰাপ্ত অৱস্থাত টিহুৰ হাৰিভাঙাত থকা বৰটোকোলাটো উদ্ধাৰ কৰি চিকিৎসাৰ ব্যৱস্থা কৰিবলৈ লৈ যায়। দুষ্প্ৰাপ্য বৰটোকোলা উদ্ধাৰ কৰা যুৱকজনক স্থানীয় ৰাইজে ভূয়সী প্ৰশংসা কৰে। মই মিণ্টু পাঠক কৈছোঁ। আজি আপোনাৰ এইটো হাৰিভাঙাৰ পৰা যিটো চান্দাবা ৰাস্তা, সেইটোত আপোনাৰ এটা বৰটোকোলা মই দেখা পালোঁ। তেখেত মানে বৰটোকোলাটো ইঞ্জিয়ৰ হৈছিলে। ইঞ্জিয়ৰ হোৱাৰ পিছত মই মানে বহুত ট্ৰাই কৰিলোঁ, বহুত মানুহে মাৰিব আহিছে, মই হাক দিছিলোঁ। তাৰপিছত মই নলবাৰী ফৰেষ্টক ফোন কৰিছিলোঁ, টিউ থানাত ফোন কৰিছিলোঁ, টিউ থানাই মোক ৰেচপন্স নিদিলে। তাৰপিছত আপোনাৰ মই পৰস্মিতা শৰ্মা বুলি এজন ফোন কৰিলোঁ, তেখেত ৰেঞ্জাৰ হয় বুলি মই নাজানো, তেখেত নলবাৰীৰ আছিলে। গতিকে তেখেতে এটা নাম্বাৰ দিছে, সেই নাম্বাৰ ৰেফাৰেঞ্চত মানে মানুহ আহিছে। মানুহ আহি তেখেতসকলে বৰ্তমান উদ্ধাৰ কৰিছে, এইটো মোৰ বিৰাট ভাল লাগিছে। আৰু পৰস্মিতা শৰ্মাক আৰু যিটো গ্ৰুপ আহিছে তেখেতসকলক মই ধন্যবাদ জনাইছোঁ। বানপানী সময় তথাপিতো মই তেখেতসকলক বহুত ধন্যবাদ দিছোঁ। তেখেত মই কিমান কি কৰে মই নাজানো, কিন্তু তেখেতে পৰস্মিতা শৰ্মা তেখেতে আপোনাৰ এইটো কি কৰে নলবাৰীৰ ৰেঞ্জাৰ বুলি মই শুনিছোঁ, ইমান নাজানো কি কৰে। কিন্তু কথাটো কি, তেখেতক যি তেখেতে যি মোক ৰেচপন্সটো দিছে, এইটো বহুত বহুত মোৰ কাৰণে ডাঙৰ কথা। আৰু বৰটোকোলাটো উদ্ধাৰ হৈছে, যে বৰটোকোলাটো মানে সুস্বাস্থ্য মই কামনা কৰিছোঁ, এইটো ভাল হওক। সকলোৱে এনে কাম কৰিব লাগে, আৰু এইটো সকলোৱে এনে কাম কৰিব লাগে। গতিকে এইটো সকলোৱে কাম কৰক। মানে অজীৱ প্ৰাণী আজি দুষ্প্ৰাপ্য হৈছে, দুষ্প্ৰাপ্য প্ৰাণী বুলি ক'লেও ভুল নহয়। এইটো যদি পাৰে আপোনালোকে সকলোৱে নামাৰিব, আপোনালোকে হেৰি কৰক, তেখেতসকলক বৰটোকোলা হওক যিয়ে নহওক দুষ্প্ৰাপ্য প্ৰাণীবিলাকক সংৰক্ষণৰ ব্যৱস্থা কৰক। মোৰ নাম হৈছে মিণ্টু পাঠক, মোৰ ঘৰ মাখিবাহাৰ। কিন্তু মই এক্সিডেণ্টলি হাৰিভাঙাত আহিলোঁ, আহি পেলাই মই দেখা পালোঁ, দেখা পাই বহুত বেয়া লাগিলে। লগাৰ পিছত একজনে মাৰিছে, মই হাক দিছিলোঁ,